হেল্লো ফ্ৰেণ্ডছ, মই মৌচুমী। আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আজি ভিডিঅ'টোত মই আপোনালোকক ব্লাউজৰে এটা কাটিং দেখুৱাম, আৰু এই যিটো ব্লাউজৰ কাটিং দেখুৱাম সেইটোৰ চাইজটো হৈছে 36 চাইজ। গতিকে আপোনালোকে যদি জানিব বিচাৰিছে কেনেকৈ ব্লাউজৰ কাটিং কৰা হয় 36 চাইজৰ, তেনেহ'লে ভিডিঅ'টো আপোনালোকে শেষলৈকে ভালকৈ চাব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্টছ কৰি দিব। চ' ফ্ৰেণ্ডছ, এতিয়া দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ি যাওক। এতিয়া চাওক ফ্ৰেণ্ডছ, কাপোৰটো আপোনালোকে এনেকৈ ডাবল ফ'ল্ড কৰি ল'ব, আৰু যেতিয়া ব্লাউজৰ আপোনালোকে কাটিং কৰিব তেতিয়া সদায় আপোনালোকে লাইলিন কাপোৰতে কাটিংটো কৰিব, ডাইৰেক্ট ব্লাউজ পিছত কাটিংটো নকৰিব, নহ'লে কাটিংটো বেয়া হৈ যায়। এতিয়া চাওক ফ্ৰেণ্ডছ, মই ইয়াতে কান্ধ লৈছোঁ 2.5, আৰু ইয়াতে এক্সট্ৰাকৈ আৰু ল'ব লাগিব 5.5, এইটো আমাৰ কান্ধটো। আৰু এতিয়া আৰ্ম হ'লৰ মই জোখ ল'ম, আৰ্ম হ'ল ল'ম মই ইয়াতে 6, আৰু ইয়াতে যিটো আমাৰ নেক লাইন আছে মানে ফ্ৰণ্ট নেক লাইনটো আমি ল'ম 5.5। এতিয়া মাৰ্জিন টানি ল'ম নেক লাইনত আৰু আৰ্ম হ'লত। এতিয়া নেক লাইনত মই 1/2 ইঞ্চি দাগ দিম, আৰু এইটো যিহেতু আৰ্ম হোল হয় ফ্ৰণ্ট ছাইডৰ, গতিকে ইয়াতে 1 ইঞ্চি দাগ দিছোঁ। তাৰপিছত এতিয়া আমি দৈৰ্ঘ্যৰ জোখটো ল'ম, দৈৰ্ঘ্য মই ইয়াতে ল'ম 13, গতিকে 13 ল'লে মানে ছাফিচিয়েণ্ট হয় আৰু, 13 ল'ব আপোনালোকেও, আৰু এক্সট্ৰাটো 2 ইঞ্চি ল'ব, 15 হ'ব এক্সট্ৰা ল'লে। গতিকে এতিয়া মই এইকেইটাটো মাৰ্জিন টানি ল'ম। এতিয়া মই চেষ্টৰ মেজাৰমেণ্ট ল'ম, যিহেতু এইটো আমাৰ 36 চাইজৰ হয়, গতিকে ইয়াতে মই ল'ব লাগিব 4 ভাগৰ 1 ইঞ্চি কৰিলে আমাৰ 9 হ'ব, আৰু এক্সট্ৰা মই 11 দাগ দিছোঁ, মানে 2 ইঞ্চি আমি ভিতৰত চিলাই কৰাৰ পিছত ৰাখিব লাগিব, সেইকাৰণে 2 ইঞ্চি এক্সট্ৰা হ'ব। চ' এতিয়া আমাৰ হৈ গ'ল, আৰু এতিয়া মই শ্বেপটো দি ল'ম আৰ্ম হ'লত, আৰু যিটো নেক লাইন আছে তাতেও মই শ্বেপটো দি ল'ম। শ্বেপটো দি উঠাৰ পিছত এতিয়া আমি বেল্টৰ কাৰণে জোখ ল'ব লাগিব। টেপডাল মই 3 ইঞ্চিত মানে ফাৰ্ষ্ট লাইনটোত ৰাখিছোঁ, আৰু প্ৰথমতে 3 ইঞ্চি ল'লোঁ, তাৰপিছত লৈছোঁ 2.5, ফাৰ্ষ্ট লাইনটোত ৰাখিব টেপডাল, তাৰপিছত ৰাখি এতিয়া আমি মাৰ্জিনটো টানি ল'ম। এইটো আমাৰ বেল্ট হৈ গ'ল, বেল্ট আমাৰ ৰেডি হৈছে। এতিয়া আমি ল'ব লাগিব কটৰী, কটৰীৰ কাৰণে মই ইয়াতে লৈছোঁ তলৰ ফালে 5.5, ফাৰ্ষ্ট লাইনটোতে দাগটো দি ল'ব, তাৰপিছত ওপৰৰ পৰা মই লৈছোঁ আমাৰ যিটো নেক লাইন আছে তাৰে পৰা মই 5 লৈছোঁ, অকণমান আগুৱাই ল'ব দাগটো, অকণমান আগৰ ফালে বঢ়াই ল'ব, তাৰপিছত এই যিটো 5.5 দাগ দিছিলোঁ তাৰ লগত এইটো মিলাই ল'ব। চ' এনেকুৱাকৈ শ্বেপ দি মিলাই ল'ব। কটৰী আমাৰ ৰেডি হৈ গৈছে, গতিকে এইখিনি আমাৰ হৈ গ'ল। কাটিংটো মই এতিয়া নেদেখাওঁ, কাৰণ এই কাপোৰটো মই নাকাটো, মানে মই বেলেগ কিবা কাৰণৰ কাৰণে ৰাখিছোঁ, আপোনালোকক জাষ্ট জোখমাখিনি দেখাবৰ কাৰণে মই আপোনালোকে ইয়াতে দেখুৱাই দিছোঁ জোখখিনি। গতিকে কাটিংটো এই যিটো আছে এই ছাইডখিনি কাটিব লাগিব, আৰু বাকী এনে কাটিংটোৰ ভিডিঅ' দিয়াই আছে, আপোনালোকে চাই ল'ব পাৰিব মোৰ চেনেলত কেনেকৈ কটা হয়। যিসকলে নতুন নাজানে তেওঁলোকক কৈছোঁ মই, যদি কাটিংটো চাব বিচাৰিছে এই ভিডিঅ'ত আছে, আপোনালোকে চাই ল'ব, ঠিক আছে। আৰু এটা কথা, যিটো কাটৰী আছে সেই কাটৰীটো আকৌ বেলেগকৈ জোখ লৈ কাটিব লাগিব, তাৰে কাৰণেও ভিডিঅ' দিয়া আছে, আপোনালোকে চাই ল'ব, মই স্ক্ৰীণত দেখুৱাই দিছোঁ। এই যিটো কাটৰী কাটিব সেইটো কিন্তু আকৌ মানে চিলাব নোৱাৰিব, সেইকাৰণে এক্সট্ৰাকৈ আকৌ জোখ লৈ কাটিব লাগিব, গতিকে ভিডিঅ'টো চাই ল'ব। এতিয়া আমি বেক ছাইডৰ কাৰণে জোখ ল'ম, বেক ছাইডৰ কাৰণেও সেই একেই প্ৰচেছ, আপোনালোকে এনেকুৱাকৈ ডাবল ফ'ল্ড কৰি ল'ব লাগিব কাপোৰটো, তাৰপিছত ফ্ৰণ্ট ছাইডত যেনেকুৱাকৈ জোখ লৈছিলে কান্ধৰ, বেক ছাইডতো সেই একেই জোখমাখি ল'ব লাগিব, প্ৰায়খিনি জোখ একেই হ'ব, বেলেগ নহয়, 2.5 আৰু 5.5 হ'ব। তাৰপিছত আমাৰ এতিয়া আৰ্ম হ'লৰ জোখটো ল'ব লাগিব, আৰ্ম হ'ল 6 লৈছিলোঁ আমি ফ্ৰণ্ট ছাইডত, বেক ছাইডতো 6 ল'ব লাগিব। বেক ছাইডৰ যিটো নেক লাইন সেইটোৰ কাৰণে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি জোখটো দিব পাৰে, আপোনালোকে 6, 7, 8, 9ৰ ভিতৰত দিব পাৰে, মই ইয়াতে 9 দিম।
নাইনত দাগটো দিয়াৰ পিছত এতিয়া মই মাৰ্জিন টানি ল'ম নেক লাইনত আৰু যিটো আমাৰ আৰ্মহোল আছে তাতে। এতিয়া মই চেষ্টৰ জোখ ল'ম 9 আৰু এক্সট্ৰা ল'ম 11 কাৰণ এইটো একেই থাকিব মানে চেঞ্জ নহয় দৈৰ্ঘ্য আৰু চেষ্টবিলাক একেই থাকিব কেৱল নেক লাইনটো চেঞ্জ হয় বেক চাইডৰ গতিকে এইখিনি একেই থাকিব প্ৰায় ফ্ৰণ্টৰ দৰে একেই জোখ মাক ল'ব লাগিব গতিকে এতিয়া মাৰ্জিনটো মই টানি লৈছোঁ তাৰপিছত এতিয়া দৈৰ্ঘ্যৰ জোখটো ল'ম 13 এতিয়া ইয়াতে যিটো নেক লাইন আছে বেক নেকৰ তাতে হাফ ইঞ্চি দাগ দিছোঁ আৰু আৰ্ম হোলত মই দিছোঁ 1.5 ইঞ্চি এইটো দাগ দিছোঁ এতিয়া মই শ্বেপটো দি ল'ম বেক নেকৰ যিটো শ্বেপ সেইটো আপোনালোকে ডিজাইন যদি দিয়ে তেতিয়া শ্বেপটো বেলেগ বেলেগ ডিজাইন হিচাপত দিব লাগিব কিন্তু এইটো জাষ্ট মই এনে ৰাউণ্ড নেকৰ দেখুৱাইছোঁ সেইটোৰ কাৰণে মই এনে ৰাউণ্ড শ্বেপ এটা দি থৈ দিছোঁ যদি আপোনালোকে ডিজাইন দিব বিচাৰিছে তেতিয়াহ'লে শ্বেপবিলাক বেলেগ বেলেগ হ'ব গতিকে শ্বেপৰ কাৰণে আপোনালোকে ডিজাইনবিলাক যদি বিচাৰিছে শ্বেপটো বেলেগ দিব লাগিব আৰু এতিয়া যদি আপোনালোকক ডিজাইন লাগে মই কেইটামান ডিজাইন দিছোঁ পিঠিৰ ডিজাইন গতিকে মোৰ প্লে'লিষ্ট আছে ব্লাউজৰ পিঠিৰ ডিজাইন বুলি তাতে প্লে'লিষ্টটো চালে গম পাই যাব ব্লাউজৰ বিটৰ কাৰণে পথালিকে মই 3 ইঞ্চি দাগ দিছোঁ আৰু দীঘলীয়াকৈ 2.5 ইঞ্চিত মই দাগ দিছোঁ এইটো পিছফালৰ যিটো এটা চিলাই থাকে পিঠিৰ পিছফালে সেইটোৰ কাৰণে দাগটো দিছোঁ মই গতিকে এনেকুৱা চিধাকৈ মই মাৰ্জিন টানি ল'ম গতিকে চাওক ফ্ৰেণ্ডছ গোটেইখিনি আমাৰ হৈ গৈছে জোখমাকখিনি বেক চাইডৰ আৰু এই যিটো কাটিংটো ইয়াৰে এই চাইডখিনি কাটি দিলে হৈ যাব আৰু যিখিনি বৰ্ডাৰ আছে সেই বৰ্ডাৰখিনি এইখিনি কাটিলে হৈ যাব গতিকে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক জনাব যদি ভাল লাগিছে লাইক আৰু কমেণ্টছ কৰি দিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আৰু চেনেল ছাবস্ক্ৰাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন আছে সেইটো আপোনালোকে প্ৰেছ কৰি দিব চ' ফ্ৰেণ্ডছ এনেধৰণৰ ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পুনৰ আহিম আজিৰ ভিডিঅ'টোত ইমানে ধন্যবাদ।